লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ। দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ হীৰ। দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰুধিবীৰ। নৰ শুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰীৰ। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আবাহন। জাতিৰ বুকুত জগাই তুলিলা দুৰ্মদ যৌৱন। পচোৱা পিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে কোনে যেন কয়, হায় এই বিৰাট গড় জিঠা এদিন বলিহাল হল অপৰাধী মাতুলৰ। শুনিছো বন্ধু ইব্ৰাহিমৰ কাহিনী বীৰত্বৰ। দেৱতাৰ হোকে পুত্ৰ বুকুত সানিছিল খঞ্জৰ। সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা। পুত্ৰ সন্তাৰ নামতে আজিও গৌৰৱময়ী ধৰা। সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুল ঘটক নবী। তোমাৰ আৰতি কৰিলে সিদিনা অসম ভাগ্য ৰবি। দেশৰ বাতৰি শুনিবা নেবীৰ, নিদিও তোমাকে ফাঁকি। তোমাৰ অসম নাই আৰু আজি জকাটোহে তাৰ বাকী। লুইতৰে বিশাল পাৰত নাই আৰু অসমীয়া। মৰি সাজি ঢুকাল সকলো চিন চাপ নাইকিয়া। অসমৰে কাম্যভূমিত চৰিছে গাধৰ পাল। বুজা বৈ বৈ পৰিল কঁকাল পিঠিৰ চিকিল চাল। তেওঁতো অকণো কাণসাৰ নাই, কত যে ৰঙেৰে চৰে। এমুঠি দানৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে। প্ৰভুৰ কাষত কামৰ মূল্য চৰ ভুকু কিল পায়। তাতো যে হবেও পায় আনন্দ নিৰূপায় নিৰূপায়। হাই সময়ৰ ভূত, সিংহৰ হল সন্তান গাধ অদ্ভুত অদ্ভুত। আনফালে হৌ আপোন অন্ধ নকল নবিজ দল। মুক্তিৰণৰ মকফাইট কৰি ফাঁকি ৰানিছে দল। পিয়ানো বজাই পূজাৰ আৰতি, বেদীত মমৰ বাতি জ্বলাই আনিব দেশৰ মুকুতি, পুৱাব দেশৰ ৰাতি। দেশ জননীয়ে বিনাই শোকত শুনিয়েই আবাহন। মৃত্যু পলাল দেখিয়েই পূজাৰ অদ্ভুত আয়োজন। স্বদেশ প্ৰেমৰ কোবাল সোঁতত দেশ আজি তলমল। স্বদেশৰ গছ, স্বদেশৰ শিল, স্বদেশৰ বাঁহ তল। সকলোতে আজি স্বদেশী কবিৰ কবি অন্তৰ জাগে। দেশৰ মানুহে নেখাই মৰিছে, সন্ধান কোনে ৰাখে। বাহিৰত সৌ ঘতে বিপ্লৱ, অশেষ যত্ন কৰি আমি নিৰূপিলো কানিৰ মূল্য কিমানত কেই ভৰি। শাস্ত্ৰৰ তলিও দি হৈ গল নেলাগিল মাথিত। মৰা অখিত হাল বালে লাগে কেইধেনু পৰাচিত। 30 দিন আৰু 11 দিনৰ গছকত ঠাই পৰি দুখিনী অসম জননীৰ দেহী কুঙা হল হাত ভৰি। বক্তৃতা দি আকাশ কপাই শিয়ৰত তেতুফালি বাঁহৰ কামি চূণ সানি লৈ ধৰো আমি ৰণচালি। বছৰি বছৰি স্মৃতি সভা পাতি বীৰ পূজা কৰি বীৰ। তোমাক খাবাথুৰি খাওঁ বিচাৰি স্বৰ্গৰে চাকৰি আবদাৰোগাৰ। এয়েহি অসম দেশ, দুখৰ কাহিনী কিমান শুনিবা নপৰিব তাৰ শেষ। দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানি। তুমিতো দেখিছা মৰণৰ চাহ অসম আকাশ চানি। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড। জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পিনাল কোড। মন্ত্ৰিত্বই যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা। কিন্তু কি বুজিব হে বীৰ তোমাৰ ৰণদুৰ্মদ ভাষা। দেশৰ কাৰণে আজিও বিদায় হেজাৰ ডেকাৰ হিয়া। দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া। আকৌ এবাৰ শুনোৱা তোমাৰ ৰণ আহ্বান বাণী। আকৌ এবাৰ ৰঙা কৰি মৰো লুইতৰ বগা